গীতলা? অঁ দাদা। এনেকৈ আৰু কিমান মুচি থাকো? নাই, এইখিনি কৰিলেই হৈ যাব, নহ'লে গালি পাৰিব। তোলৈ মোৰ বেয়াই লাগে, সেইদিনা ওলাই গৈছিলি ভালেই আছিল, মিছা মিছি তোক গালি পাৰি থাকে। মইতো গৈছিলোঁৱে বাইদেউ, আৰু আপুনি গৈহে মোক ঘূৰাই লৈ আহিলে। মইতো যাম বুলি যোৱা নাই নহয়, বৌয়েহে মোক জোৰ কৰি লৈ গৈছে। মই ভাবিছিলোঁ তই গুচিয়ে গ'লি বুলি, কিন্তু হঠাৎ দেখোঁ তোক ৰাস্তাতে লগ পালোঁচোন। তই বৰ আকৰি ছোৱালীও, এখন তোৰ ৰিক্সালৈ যাব পাৰিলিহেঁতেন। কেনেকৈ যাওঁ ৰিক্সালৈ, হাতত টকা থাকিলেহে। তেনেহ'লে যাবলৈ ওলাইছিলি কিয়? আইতাৰ ওচৰৰ পৰা কেইটামান টকা লৈ যাম বুলি ভাবিছিলোঁ। হ'ব দে হ'ব দে, তেতিয়াতো যাব নোৱাৰিলি। ঐ যাচোন যা, মোৰ ৰুমটোকে অলপ চাফা কৰি দে। হ'ব দাদা। হেল্ল' আহিলি? আহ, মই গৈ আছোঁ। কামবোৰ হ'ল? হ'ল দাদা, আপুনি কোৱাৰ দৰে চলি আছে। গুড, মই কোৱাৰ দৰে কৰি ল'ম। আৰু চাবি, সাবিত্ৰী বৰুৱা ইয়ালৈ অহাৰ আগতে এই ঘৰখন যেন থান বান হৈ যায়, বুজিছ? আৰু সাবিত্ৰী বৰুৱাৰ যিমানবোৰ সম্পত্তি আছে সেইবোৰ যেন অবিনাশ বৰুৱাৰ হাতলৈ গুচি নাযায়, লক্ষ্য ৰাখিবি। ঘৰত বহুত মানুহ আছে, কোনো যাতে গম নাপায়। থ, টকা লগ আছে। আৰু চাবি, যিমান পাৰি বিক্ৰমক বেয়া কৰিব লাগিব। এটা কথা বুজিব লাগে, এইবোৰৰ মাজত বিক্ৰমক কিয় লৈ আহিছে? ভেৰি চিম্পল, একেবাৰে সহজভাৱে ল'ব পাৰি। সাবিত্ৰী বৰুৱাৰ একমাত্ৰ ল'ৰা অবিনাশ বৰুৱা, গতিকে সাবিত্ৰী বৰুৱাৰ এই আটাইবোৰ সম্পত্তিৰ অধিকাৰী হ'ব অবিনাশ বৰুৱা। ইতিমধ্যে সাবিত্ৰী বৰুৱাই অবিনাশ বৰুৱাক বেয়া পাই সমুদ্ৰ ঘৰত আছে, আৰু সমুদ্ৰ বৰুৱা হ'ল সহজ সৰল মানুহ, গতিকে সমুদ্ৰ বৰুৱাক এই সা সম্পত্তিবোৰ দিলেও ল'বলৈ নাযায়, কাৰণ সমুদ্ৰ বৰুৱাই নিজেও জানে যে সমুদ্ৰ বৰুৱা সাবিত্ৰী বৰুৱাৰ একমাত্ৰ তুলনীয়া সন্তান। তেনেহ'লে কথাই নাই, অভিনাশ বৰুৱাক সাবিত্ৰী বৰুৱাৰ সম্পত্তি নালাগে, আৰু সমুদ্ৰ বৰুৱাৰ এই সম্পত্তিৰ প্ৰতি কোনো লোভ নাই, সেইবাবে সকলো সম্পত্তি নিজৰ জীয়েকৰ নামত, মানে আপোনাৰ নামত। ভুল ভাবিছ, ভুল ভাবিছ তই। সাবিত্ৰী বৰুৱা ইমান সহজ সৰল মানুহ নহয়, সাবিত্ৰী বৰুৱাৰ সম্পত্তিৰ বাবে মানুহ নোহোৱা হৈ যোৱা নাই, বিক্ৰম আৰু ৰাহুল। আৰু সেইবাবে মই বিক্ৰমক যিমান পাৰোঁ সিমান, বিক্ৰমৰ দায়িত্ব তোৰ, বাকী ৰাহুলৰ দায়িত্ব মোৰ, মই ৰাহুলক চাম। তাৰমানে ৰাহুলদাৰ জীৱনটো বিপদত, আৰু এই সকলো কাম ৰাহুলদাই নহয় পেহাই কৰি আছে। ঠিক আছে, মই এতিয়া যাওঁ। যা, আৰু শুন, মই কেতিয়াবা যদি এই বৰুৱা ইণ্ডাষ্ট্ৰীৰ মালিক হওঁ, তেনেহ'লে তই হবি এই বৰুৱা ইণ্ডাষ্ট্ৰীৰ মেনেজাৰ। ঠিক আছে, যা। পেহা, ৰাহুল, কি খবৰ? আছোঁ ভালে, আপুনি ভালে আছে? আছোঁ আছোঁ, আহক বহক। মা আৰু দাদা ঘৰত নাই নেকি? নাই, আইতা অফিচলৈ গৈছে আৰু দেউতা অকণমান ওলাই গৈছে, কিবা কাম আছিলে নেকি? নাই, তেনেকুৱা একো বিশেষ কাম নাই। আজি অৱশ্যে কিছু কথা মোৰ তোমাৰ লগতহে আছে। মোৰ লগত? কি কথা পেহা? মানে ৰাহুল, কথাটো হ'ল, তুমি আৰু বিক্ৰম দুয়োজনে একেখন ঘৰৰে সদস্য, তুমি যেনেকৈ সাবিত্ৰী বৰুৱাৰ নাতি, ঠিক তেনেকৈ বিক্ৰমো সাবিত্ৰী বৰুৱাৰ নাতি ল'ৰা। অঁ, কোনোবাই নহয় বুলি কৈছে নেকি পেহা? নহ'লে তুমি বিক্ৰমৰ লগত কেনেকুৱা এখন কৰিব লগা হৈছে? মই কি কৰিলোঁ পেহা? বিক্ৰমক বিপথে নিয়া কথাটো কৈছোঁ। মানে? মানে মানে তুমি ভাবিছা চাগে, বিক্ৰমক মদ খুৱাই মাৰ চকুৰ আগত তাক বেয়া কৰি তুমি ভালে থাকিবা, আৰু মাৰ সকলো সা সম্পত্তি তুমি। পেহা, কথাটো মই কোৱা নাই,
আমার বয়ে কইছে মই বউক বুঝাইছো বউক কইছো যে রাহুলে এনেকুৱা কাম এটা কৰিবলৈ কেতিয়াও নাযায় কিন্তু বয়ে নামানে বয়ে কৈছে বাপেক পুতেকক চিনিবলৈ আৰু বাকী নাই আৰু বয়ে কৈছে বিক্ৰমক একমাত্ৰ বেয়া কৰা মানুহজন হ'ল ৰাহুল মই জানো পেহা কি জানা তুমি বিক্ৰমদাই কিয় এনেকুৱাখন কৰিছে আৰু কি কাৰণত বিক্ৰমদাই মদ খাবলৈ বাধ্য হৈছে সেইটো মই ভালদৰে জানো আৰু এটা কথা পেহা কি বৰদেউতা বৰমা বিক্ৰমদা আৰু আপোনাকো মোৰ আৰু চিনি পাবলৈ বাকী থকা নাই তুমি চাগে মোক বেয়া পালা নহয় নাই পেহা আপোনাক মই কিয় বেয়া পাওঁ আপুনি মোৰ ভালৰ বাবেহে কৈছে অঁ মই ভালৰ কাৰণেহে ক'বলৈ আহিছোঁ মই জানো আপুনি মোৰ ভালৰ বাবেই কৈছে এয়াহে ভাল ল'ৰাৰ কথা ৰাহুল তুমি অকণমান বিক্ৰমক বুজাবাচোন মই কি বুজাব লাগে পেহা তুমি যেনেকৈ সেইখন ঘৰৰ মান সন্মানৰ কথা ভাবা ঠিক তেনেকৈ বিক্ৰমে যদি ভাবিলে হয় ভাল লাগে দিয়াচোন পেহাইও যে আৰু কি কথাবোৰ কয় নহয় আপোনালোকৰ দৰে ঘৰখনত দুই তিনিজনকৈ গণ্য মান্য ব্যক্তি থাকোঁতে মই আৰু বিক্ৰমদাক কি বুজাব লাগে আৰু মইতো কেতিয়াও ভবা নাই যে মই আপোনালোকতকৈ বেছি অভিজ্ঞ নহয় হ'লেও তুমি পাৰিবা হেৰি নহয় ৰাহুল তোমাৰ কথাবোৰ একেবাৰে সমুদ্ৰ দাদাৰ নিচিনা হয় পেহা ময়ো সমুদ্ৰ বৰুৱাৰে ল'ৰা গতিকে কথা বতৰাবোৰ তেনেকুৱা হোৱাটো একেবাৰে স্বাভাৱিক আপুনি বহক মই কফি বনাই আনো নাই নালাগে দিয়া মোৰ অকণমান কাম আছে মই উঠিছোঁ আৰু মা আৰু দাদা আহিলে ক'বা মই আহিছোঁ বুলি হ'ব বাৰু ঠিক আছে ইয়াক আচলতে নোৱাৰি আচলতে বাপেক চাহে পুতেক কিবা এটা কৰিব লাগিব ঠিক আছে হ'বলৈ আৰু কি বাকী আছে যি হ'বলগীয়া আছিল কিন্তু পাপা এতিয়া কি কৰা যাব তুমি বিক্ৰমৰ কথাবিলাক অবিনাশক কৈছানে নাই তুমি মোক মাৰিব খুজিছা এইবোৰ কথা অবিনাশে গম পালে বিপদ হ'ব কিন্তু কথাবোৰ নজনালেতো নহ'ব ঘৰখনলৈ যে এটা বিপদ আহিছে সেইটো খাটাং আৰু বিপদবোৰ যে বিক্ৰমৰ কাৰণে আহিছে সেইটো খাটাং কিন্তু এই বিপদৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰি তাকে কিবা এটা উপায় দিয়াচোন বিক্ৰম ইমান তললৈ যাব পাৰেনে তুমি থাকোঁতে তাকেই ভাবিছোঁ সাবিত্ৰী বুঢ়াহেন মানুহজনীক মই এইখন ঘৰৰ পৰা সেইটো সেইটোৱেইতো তুমি ভুল কৰিলা মাজনী সাবিত্ৰী বুঢ়াক যিকোনো উপায়েৰে তোমাৰ হাতৰ মুঠিত ৰাখিব লাগিছিল তেতিয়াহ'লে অন্ততঃ এই বিপদবিলাকৰ সন্মুখীন হ'ব নালাগিলহেঁতেন এতিয়া যিটো হ'লটো হৈ গ'ল কিবা এটা উপায় উলিয়াবই লাগিব পাপা আচ্ছা অবিনাশে প্ৰজেক্টটোৰ বিষয়ে কিবা কৈছে নেকি অঁ পাপা সেইদিনা ফোন কৰোঁতে প্ৰজেক্টটো প্ৰায় সম্পূৰ্ণ হোৱা বুলিয়ে কৈছিলে আৰু দুই দিনতে আহিও পাবহি মোৰ অলপ সন্দেহ হৈছে অবিনাশৰ ওপৰত এই প্ৰজেক্টটো কৰোঁতে ইমান সময় লাগিব নালাগে কেনেবাকৈ অবিনাশে প্ৰজেক্টৰ নামত মোৰ টকাখিনি আত্মসাত কৰিব বিচৰা নাইতো পাপা তুমি এইবোৰ কি কথা কৈছা তোমাৰ টকা অবিনাশে আত্মসাত কৰিব কৰিব পাৰে মই হ'লো বিজনেছমেন কোনো কোনো সময়ত মোৰ বিজনেছত বহুত মানুহে মোৰ টকা আত্মসাত কৰিছে তাৰ মাজত অবিনাশো এজন হ'ব পাৰে পাপা তুমি অবিনাশকো চোৱা অবিনাশ মোৰ জোঁৱাই গতিকে মই অবিনাশক এইবিলাক কথা ক'ব নোৱাৰোঁ তুমিয়েই ক'ব লাগিব আৰু প্ৰজেক্টৰ কাম সোনকালে আৰম্ভ কৰিবলৈ কোৱা নহ'লে মই মোৰ টকা ঘূৰাই লোৱাৰ বাদে কোনো উপায় নাথাকিব হ'ব দিয়া কম বাৰু তুমি বিক্ৰমক মোৰ ওচৰলৈ পঠাই দিবাচোন মই কি কৰিব পাৰোঁ চাওঁ হেল্ল' জয়ন্ত আহ তুমি মোৰ ওচৰলৈ এবাৰ আহিবাচোন ঠিক আছে কুন্তলা অ কুন্তলা
এইজনী বা কলৈ গ'ল? আজিকালি তাইক একো এটা ক'ব নোৱাৰা হ'লো নহয়। কিবা এটা ধমকি দি ক'বলৈ ভয়ে লগা হৈছে। যদি কথাবোৰ কাৰোবাৰ আগত কৈ দিয়ে, ছে বাবাই যে এইবোৰ কি কৰিলে নহয়। এতিয়া কাম কৰা ছোৱালীজনীৰ আগত এই মায়াবোৰে মোৰ তল কৰি থাকিবলগীয়া হৈছে। অকোৱা হয় নেকি? কেতিয়া আহিবা? কি দুদিনতে আহিবা? আহা আহা, সোনকালে আহা। হেৰি, দুদিনমানৰ আগত পাপা আহিছিল, তোমাৰ প্ৰজেক্টটোৰ কথা সুধিছে। অঁ, মই পাপাক কথাটো ভালদৰে বুজাই কৈছোঁ। নাই নাই, বাবা ভালদৰেই আছে, অফিচত মাজে মাজে গৈ আছে দিয়া। অঁ হয় দিয়া, ঠিক আছে, হ'ব দিয়া, মই ৰাখিছোঁ। কুন্তলা! অঁ কুন্তলা! বাইদেউ মোক মাতিছিলে। অঁ কলৈ গৈছিলি তই? ৰদত কাপোৰ কেইটামান দিবলগীয়া আছিল, তাকে ছাতৰ ওপৰত দি আহিলোঁ। হয় নেকি? কুন্তলা, এটা কাম কৰচোন। কওকচোন। এওঁ মানে দুইদিনতে পাবহি, এওঁ কেইটামান কাপোৰ ধুবলগীয়া আছিল। ধুবি নহয়, মানে কি জান, এইবোৰ কথা ক'বলৈতো অকণো মন যোৱা নাই, মানে আহিয়ে তেওঁ অফিচলৈ যাবতো সেইকাৰণে। হ'ব দিয়ক, আপুনি কাপোৰকেইটা ওলাই থৈ দিব, মোৰ কেইটামান কাম আছে। ইমান দিনে যেন বাইদেউহে কাপোৰকেইটা ধুই আছে, সদায়তো ময়েই ধুওঁ, এতিয়া তেল মাৰিছে চোৱা। কুন্তলা, কি হ'ল, কি ভাবিছ? যা আকৌ, কামবোৰ সোনকালে শেষ কৰগৈ। কুন্তলা, তই চাগে মোক বেয়া পাই আছ ন? বেয়া নাপাবি, আচলতে সেইদিনা মোৰ বেলেগ এটা কথাত খং উঠি আছিলে, সেইকাৰণে। মা, কি হ'ল? তুমি যদি টকাৰ কথা ক'বলৈ আহিছা তেনেহ'লে কিন্তু মোক নোকোৱাই ভাল হ'ব দেই। কিনো মা, তুমি সদায় কথাবোৰ নিগেটিভকৈ ভাবা। পজিটিভলি ভাবিবলৈ তুমি আকৌ পজিটিভলি কামো কৰিব লাগিব নহয়। মা, মই আচলতে পাপাই তোমাক ফোন কৰিছে নেকি সেইটোৱে সুধিবলৈ আহিছোঁ। অলপ আগতে কৰিছিল, দুইদিনতে পাবহি। বিক্ৰম দা, বৰমা, বৰদেউতা, ইভেন দেউতাই, ইমানবোৰ কথা কোৱাৰ পাছতো আইতাই বাৰু দেউতাৰ মা আৰু দেউতাৰ বিষয়ে কিয় ক'ব বিচৰা নাই? আইতাইতো গল্প প্ৰবন্ধ লিখিছিল। কেনেবাকৈ আইতাই? ৰাহুল, ৰাণী আহিলা, তুমি মাতিছিলা দেখোন, কিবা কথা আছে বোলে। এতিয়া মোক মাতি তুমি কলৈ যাব ওলাইছা? আজি মোৰ অকণমান কাম আছে, নেক্সট ভালদৰে কথা পাতিম। নহ'ব, ক'বই লাগিব। ৰাহুল, তোমাৰ খুৰা আৰু আইতা ঘৰত নাই নেকি? আইতা আৰু দেউতা আজি মন্দিৰলৈ গৈছে। তেনেহ'লে ভালেই হ'ল, তোমাৰ কি ক'ব লগা আছে কোৱা। কিন্তু ইয়াত নহয়, ব'লা মোৰ লগত। কিন্তু কলৈ? আহা ব'লাচোন। ওপৰত কলৈ যোৱা? আহি থাকাচোন তুমি মোৰ লগত। ৰাহুল, এনেকৈ মোক যে ইয়ালৈ মাতিছা? কথা আছে ৰাণী। আৰে বাবা, সেইটোতো ময়ো জানো, কিন্তু কি কথা সেইটোতো কোৱা। এখন দেখিছা? ৰাহুল, তুমিও যে নহয়, এই ডায়েৰীখনৰ কাৰণে তুমি মোক ইয়ালৈ মাতিছা। নহয় ৰাণী, এইখন এখন সাধাৰণ ডায়েৰী নহয়। এইখন ডায়েৰীত যিবোৰ কথা আছে
সেইবোৰ তুমি জনাটো অত্যন্ত দৰকাৰী। জানো এনে কি ওলাল ডায়েৰী, কোৱাচোন বাৰু। এখন মোৰ ডায়েৰী নহয়, এইখন মোৰ দেউতাৰ ডায়েৰী। আৰু তুমিতো আমাৰ ঘৰৰ সকলোবোৰ কথা জানাই, আৰু এইটোও জানা যে দেউতা আইতাৰ তুলনীয় ল'ৰা। উফ ৰাহুল, কি বৰ অ তুমি, সদায় একেবোৰ কথা। মই তোমাক সঁচাকৈ ভাল পাওঁ, এইবোৰ মোক কিয় লাগিছে? প্ৰয়োজন আছে ৰাণী, যদি ইন ফিউচাৰ তোমাক কোনোবাই মোৰ অৰিজিনেলৰ কথা সোধে তেতিয়াহ'লে তুমি কি ৰিপ্লাই দিবা? আৰু মই জনা নাছিলোঁ দেউতা প্ৰকৃততে কোন আৰু আইতাই দেউতাক ক'ৰ পৰা এডপ্ট কৰিছিল। কিন্তু মই কালি হঠাতে দেউতাৰ এই ডায়েৰীখন পাই গ'লোঁ, আৰু এই ডায়েৰীখনত দেউতাই নিজ হাতে আইতাই কোৱা কিছুমান কথা লিখিছে, আৰু সেই কথাবোৰৰ পৰা মই গম পালোঁ দেউতা প্ৰকৃততে কোন। কোন? এতিয়া ক কি ক'ম আৰু, এইদৰে পাঁচ বছৰ মূৰত তোক লগ পাম বুলি ভবাই নাছিলোঁ। ময়ো সেই যে ঘৰখনৰ পৰা ওলাই আহিলি, ক'ত আছিলি, কি কৰিলি, আজি পাঁচ বছৰে তোৰ খা খবৰে নাপালোঁ। বাৰু কচোন তোৰ খবৰ, ক'ত আছিলি ইমান দিন? খুৰা খুৰী ঘৰৰ পৰা ওলাই আহি এটা ভাড়াঘৰ ল'লোঁ আৰু এটা অন্য চাকৰি, কিন্তু তাতো শান্তি নহ'ল। সেই ঠাই এৰিও মই গুচি গ'লোঁ। তাৰপিছতে মই জইন কৰিলোঁ অন্য এটা অফিচত, যিটো ভাড়াঘৰত মই ভাড়ালৈ আছিলোঁ। ঠিক তাৰ কাষৰ ঘৰটোতে এজন ল'ৰা আছিল। তেতিয়ালৈকে ময়ো জনা নাছিলোঁ তেওঁ কোন, কিন্তু তেওঁৰ হাতত যাদু আছিল। তেওঁৰ সুৰৰ মূৰ্চনাত প্ৰাণ পাই উঠিছিল সকলো। ময়ো মাথো চাই ৰৈছিলোঁ। কোন আছিল তেওঁ? স্বপ্নীল আকাশ বৰুৱা। স্বপ্নীল, তাৰ মানে গায়ক স্বপ্নীল? কিন্তু তেওঁৰতো মৃত্যু ঘটিছে, সেয়াইতো। হয়, ময়ো মানিলোঁ, এতিয়া মোৰ স্বপ্নীল জীয়াই থকা নাই, কিন্তু মোৰ মনতো তেওঁ সদায় সজীৱ। কেনেকৈ চিনা পৰিচয় হৈছিল তোৰ স্বপ্নীলৰ লগত? শুন, কি হ'ল, ৰৈ দিলে কিয়? বজাওক। আপুনি? মই সাবিত্ৰী, এই ওচৰৰ ঘৰটোতে থাকোঁ। বহুদিনৰ পৰা আপোনাৰ ভায়লিন বজোৱা শুনি আছোঁ, আজি কোননো তাকে চাব আহিলোঁ। আহকচোন বহক। আহকচোন বহক। মই স্বপ্নীল, স্বপ্নীল আকাশ বৰুৱা। আপুনি ভায়লিন খুব ভাল বজায়।
ধন্যবাদ। ৰবচোন, স্বপ্নিল মানে সেই যে গান গায় সেই স্বপ্নিল? আপুনি দেখিছোঁ মোৰ বিষয়ে বহুত খবৰ ৰাখিছে। আৰে, আপোনাক নাজানে কোনে? আপোনাৰ গানবোৰতো তোলপাৰ লগাই দিছে। কিন্তু মই জনা নাছিলোঁ আপুনি ইমান ধুনীয়া বজাবও জানে। কিন্তু কিয় ইমান কৰুণ হ'ৰ? জীৱনৰ কৰুণতাবোৰক লুকুৱাই ৰাখিবৰ বাবেই মোৰ জীৱনত সংগীত। কিন্তু আচৰিতভাৱে সংগীততেই প্ৰকাশ পায় মোৰ জীৱনৰ কৰুণতাবোৰ। তাৰমানে সেইবোৰ বহুত কথা, এতিয়া বাদ দিয়ক। এনেও আমাৰ শিল্পীসকলক কমন মানুহে অশান্তিকাৰক ভাবে। নিজৰ কথা ক'ব পালে আৰু একোৱেই নালাগে। মই শিল্পী নহ'লেও সেইটো গুণৰ অভাৱ মোৰ তাত নাই।